নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ SSCত খালী হোৱা 2049টা পদৰ সম্পৰ্কত। কৰ্মচাৰী নিৰ্বাচন আয়োগৰ দ্বাৰা 2049টা পদৰ বাবে ৰিক্ৰুইটমেণ্ট ঘোষণা কৰা হৈছে। এই পদসমূহৰ বাবে মেট্ৰিক পাছৰ পৰা যিসকল আছে সকলোৱে আবেদন কৰিব পাৰিব। পদসমূহ কি কি আৰু অনলাইনৰ লাষ্ট ডেট কেতিয়া সেই সম্পৰ্কে জানিব পাৰিব আজি ভিডিঅ'টোৰ পৰা। পদৰ সংখ্যা হ'ল 2049টা। কেটেগৰী ৱাইজ ভেকেঞ্চি চাওক। SC বাবে 255, ST বাবে 124, OBC কেটেগৰীৰ বাবে 456 আছে ভেকেঞ্চি, আনৰিজাৰ্ভৰ বাবে 1028, ইকনমিকেলি উইকাৰ ছেকশ্যনৰ বাবে আছে 186। এডুকেশ্যনেল কোৱালিফিকেশ্যন চাওক। মেট্ৰিক লেভেল পোষ্টৰ বাবে ক্লাছ 10 বা হাইস্কুল পাছ হ'লে আপোনালোকে আবেদন কৰিব পাৰিব। আৰু ইণ্টাৰমিডিয়েট লেভেল ষ্টুডেণ্টৰ বাবেও আছে, মানে 12 পাছ সকলো ইয়াত এপ্লাই কৰিব পাৰিব। যিসকলে গ্ৰেজুৱেট ডিগ্ৰী লৈছে, যিকোনো ষ্ট্ৰীমৰ গ্ৰেজুৱেট হ'লে এপ্লাই কৰিব পাৰিব। এজ লিমিট জেনেৰেল ষ্টুডেণ্টৰ বাবে 18ৰ পৰা 42 ইয়াৰ্ছ। আৰু কেটেগৰী ৱাইজ যিহেতু ইয়াত এজ ৰিলেক্সেশ্যন থাকিব। SC ST কেণ্ডিডেটৰ বাবে 5 ইয়াৰ্ছ, OBC বাবে 3 ইয়াৰ্ছ আৰু PWD কেণ্ডিডেটৰ বাবে 10 ইয়াৰ্ছ, PWD OBC কেণ্ডিডেটৰ বাবে 13 ইয়াৰ্ছ, PWD SC ST কেণ্ডিডেটৰ বাবে 15 ইয়াৰ্ছ, ESM কেণ্ডিডেটৰ বাবে 3 ইয়াৰ্ছ। এপ্লিকেশ্যন ফিজটো চাওক। আনৰিজাৰ্ভ আৰু OBC কেণ্ডিডেটৰ বাবে 100, ওমেন SC ST PWD এক্স ছাৰ্ভিচমেনৰ বাবে এপ্লিকেশ্যন ফিজ নাই। পে'মেণ্ট মোড অনলাইন। যদি এই পোষ্টসমূহৰ বাবে আপোনালোকে এপ্লাই কৰিব খোজে তেতিয়াহ'লে SSC অফিচিয়েল পৰ্টেলত গৈ অনলাইন কৰিব পাৰিব। ইম্পৰ্টেণ্ট ডেটছখিনি চাই লওক। ষ্টাৰ্টিং ডেট হ'ল 26 ফেব্ৰুৱাৰী 2024, অৰ্থাৎ 26 ফেব্ৰুৱাৰীৰ পৰা অনলাইন ষ্টাৰ্ট হৈছে আৰু লাষ্ট ডেট হ'ব 18 মাৰ্চ 18 মাৰ্চ 2024। গতিকে যদি আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিব বিচাৰে তেতিয়াহ'লে অতি সোনকালে আবেদন কৰক, যিহেতু কম্পিউটাৰ বেছড এক্সামিনেশ্যন 6 আৰু 8 মে'ৰ ভিতৰত অনুষ্ঠিত হ'ব। যদি আপোনালোকে সবিশেষ তথ্যখিনি চাব খোজে তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ অফিচিয়েল ন'টিফিকেশ্যনখন চাই ল'ব আৰু তাতে অনলাইন কৰাৰ লিংকটো পাব। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। আজিলৈ ইমানেই, ধন্যবাদ।